এটি সত্যৰ আঁৰৰ কাহিনী অসমৰ আগমুহূৰ্তৰ অসহনীয় যন্ত্ৰণাবোৰ সহি ষাঠিফুটিকৈ হস্পিটেলৰ বিচনাত পৰি আছে সাগৰিকা নিৰন্তৰ সংগ্ৰামৰ অন্তত অলপ সময়ৰ পাছতেই অস্ত্ৰোপচাৰৰ দ্বাৰা পৃথক কৰা হ'ব ইমান দিনে আলফুলে সযতনে তাইৰ গৰ্ভত লালন পালন কৰি অহা তাইৰ এটি অংশ তাইৰ শৰীৰৰ পৰা বিচ্ছিন্ন হৈ এই পৃথিৱীত স্বাধীনভাৱে উশাহ ল'ব এটি ফুলকুমূলীয়া দেৱশিশুৱে আৱেগে ধুৱাই নিয়া এই বিশেষ সময়খিনিত মনৰ সকলো উৎকণ্ঠা উদ্বেগক সাময়িকভাৱে সন্তুলিত কৰাৰ যত্নৰে সাগৰিকাৰ স্বামী পাৰ্থই অস্ত্ৰোপচাৰ পক্ষৰ সন্মুখৰ কৰিডৰটোত পাইচাৰি কৰি ঘূৰি ফুৰিছে অহৰহ গুণগুণাই আছে হনুমান চালিচা জয় হনুমান জ্ঞান গুণ চাগৰ জৈ কাপি চাটি হুলাগৰ অতিৰ দুৱাৰমুখৰ পৰা ভুমুকি মাৰি নিচিকা হাঁহিৰে এগৰাকী নাৰ্চে পাৰ্থক খবৰটো দি গ'ল সি এটা ল'ৰাৰ দেউতাক আজিৰ পৰা সাগৰিকাৰ কোলা শুৱনি কৰিবলৈ ঈশ্বৰে এটি দেৱশিশু উপহাৰ দিছে সিহঁতৰ জীৱনলৈ হয় সাগৰিকাৰ সন্তান এয়া তাই দুচকুত যোৱা চাৰিটা বছৰে প্ৰতি নিয়ত চিৰসেউজ কৰি ৰখা এটি সপোন এয়া এটি সন্তানক বুকুৰ উমেৰে আৱৰি মাতৃত্বৰ অনুভৱেৰে নিজক জীৱনৰ আন এটা স্তৰত উপস্থাপিত কৰি চোৱাৰ দুৰ্বাৰ হপ হেঁপাহ এয়া আৰু পাৰ্থ সাত বছৰৰ গভীৰ প্ৰেমৰ অন্তত সাগৰিকা আৰু পাৰ্থ আজিৰ প্ৰতিপত্নী বন্ধু মহলত ঈষ্ষণীয় প্ৰেমিক প্ৰেমিকা দুয়ো বিবাহ পূৰ্বৰ তিনিটা বছৰ হেঁপাহ পলুৱাই প্ৰেমৰ অনুভূতিৰে প্ৰতিটো দিন উপভোগ কৰি বান্ধ খাই পৰিছিল সাংসাৰিক বান্ধোনেৰে এমুঠি সপোন বাস্তৱ কৰাৰ মানসেৰে হাতত হাত থৈ খোজ দিছিল সাগৰিকা আৰু পাৰ্থই জীৱনৰ এটি নতুন অধ্যায়ৰ দিশে হেঁপাহৰ কুকিটো কিমান যে গধুৰ হৈ পৰিছিল সুখবোৰ আজৰি ল'বলৈ কিমান যে পৰিকল্পনা দুয়োৰে বিয়াৰ প্ৰথম দিশাই সাগৰিকাই তাইৰ মা হ'ব বিচৰা হেঁপাহটোক সঁচা কৰাৰ বাবে পাৰ্থৰ লগত কথা হৈছিল পাৰ্থ যদি ঈশ্বৰে দিয়ে দাম্পত্য জীৱনৰ সফলতা হয়তো গৰ্ভ ধাৰণ কৰায় প্ৰেমিকাৰ ভূমিকা পালি আজি তোমাৰ পত্নী মই মোৰ উকা কপাল ৰাঙলী কৰি পত্নীৰ মৰ্যাদাৰে নাৰিত্যৰ এক নতুন সোৱাদ দিলা এতিয়া এগৰাকী মাতৃৰ পৰিচয়ৰে পূৰ্ণতা দিয়া মোক মই গৰ্ভধাৰণ কৰিব বিচাৰোঁ পাৰ্থ আজিয়েই এই মুহূৰ্তত পাৰ্থই ক'লে ইমান সোনকালে অলপ দিন ৰোৱা ভালপুৱক সম্বন্ধ এটাৰে নামাকৰণ কৰাৰ পিছত কেইটামান দিন এই নতুন সম্বন্ধটোক অন্ততঃ সময় দিবাচোন মাক দেউতাকৰ দায়িত্ব আহি পৰিলেই প্ৰতিপত্নীৰ মিঠা আমেজবোৰৰ অলপ হ'লেও কমি যাবচোন মোৰতো এতিয়া স্বামী হৈ তোমাৰ ওপৰত ৰাজত্ব কৰাৰহে প্ৰবল ইচ্ছা মোৰ সদস্যাতা পত্নীয়ে আগনিশাৰ একান্ত মুহূৰ্তবোৰ মনত পেলাই লাজ লাজকৈ মোৰ গালত চুমা এটা আঁকি বিচনাতে চাহ একাপ জাচি দিব আৰু মই মন্তমুগ্ধ দৰে চাই ৰ'ম ভিজা চুলিৰে জগমগাই থকা সেন্দুৰৰে মোৰ সুন্দৰী পত্নীৰ গোলপীয়া গাল দুখন হৃদয়ৰে বুজিব যত্ন কৰিম কওঁ নকওঁকৈ কঁপি থকা উদ্যুতিৰ আঁৰত ধৰি ৰখা আৱেগবোৰ উফ ভাবিয়েই ৰোমাঞ্চিত হৈ গৈছোঁ মই সাগৰিকা চোৱা পাৰ্থ তোমাৰ ওপৰতে নিৰ্ভৰ কৰিব সকলো হয় বাৰু আমি অলপ দিন প্ৰতিপত্নী হৈ দিনবোৰ উপভোগ কৰাটো প্ৰয়োজনীয় কিন্তু চোৱা মই যে মাৰ মৰম কি বুজিয়ে নাপালোঁ মাৰ বুকুৰ অমিতৰ সোৱাদ লোৱাৰ ভাগ্যই নহ'ল মোৰ জন্ম দিয়ে মোক এৰি যোৱা মাজনীৰ অভাৱত গোটেই জীৱন মাৰ মৰমৰ পৰা বঞ্চিত হৈ আহিছোঁ মই পেহী আৰু দেউতাই অলপো কুৰ্তি কৰা নাই মোৰ আলপোচান ধৰাত তথাপিও মনৰ গভীৰত মাজনী লুকায়েই থাকিল দেখোন সদায় প্ৰতি মুহূৰ্তত মনলৈ আহিব ল'লে মাৰ মৰমবোৰ বাৰু দেউতা বা পেহীৰ মৰমবোৰতকৈ পৃথক হ'লহেঁতেন নেকি এতিয়া নিজেই এজনী মা হৈ ইমান বছৰে মনৰ আমাজত সোমোৱাই ৰখা সেই মানুহগৰাকীক জীয়াই তুলিব বিচাৰিছোঁ মোক দ মাহ গৰ্ভত ৰাখিও এইদৰে অনাত কৰি পৃথিৱীত এৰি থৈ যাওঁতে তেওঁৰ বেদনাবোৰ অনুভৱ কৰি চাব বিচাৰিছোঁ কিমান কষ্ট হৈছিল চাগে তেওঁৰ কিমান চাগে অসহায় হৈ পৰিছিল বুকুৰ গাখীৰকণ মোক খুৱাব নোৱাৰি নিশ্চয় কিমান কাটৰ হৈ শেষবাৰলৈ মোক হৃদয়ৰ আকুলতাৰে চাই চিৰদিনলৈ চকু মুদি গুচি গৈছিল তেওঁ মই সেইবাবেই মা হ'ব বিচাৰোঁ পাৰ্থ সাগৰিকাৰ মনৰ দুখবোৰ অনুভৱ হৈছিল পাৰ্থৰ পিছে তাইৰ সেই প্ৰবল ইচ্ছাত অদৃষ্টৰ যেন উপদৃষ্ট পৰিছিল সপোনবোৰ সফল নহৈ ভাঙি পৰিছিল বাৰে বাৰে আৰু প্ৰতিবাৰে নতুন আশাৰে পুনৰ সপোনৰ ৰাস্তাত খোজ দি উজতি খাই ভাগৰুৱা হৈ পৰিছিল দুয়ো শেহত দুয়োৰে মেডিকেল টেষ্টৰ পিছত সেই বিশেষ সত্যটো উদঘাটন হ'ল যি পাৰ্থক হতাশাৰ চৰম সীমাত উপনীত কৰালে সাগৰিকাই গৰ্ভধাৰণ কৰিব নোৱাৰাৰ গুৰিতে আছিল পাৰ্থৰ কিছু যৌন সম্পৰ্কীয় আভ্যন্তৰীক বিসংগতি চিকিৎসকৰ মতে ট্ৰিটমেণ্ট কৰিলেও সেয়া কিমান ফলপ্ৰসূ হ'ব তেওঁলোকৰ জ্ঞাত নহয় বিচলিত হৈ পৰিল পাৰ্থ সি অসমৰ্থ মৰমী পত্নীক মাতৃত্বৰ স্বৰ্গীয় সুকণ দিয়াত অপৰাগ আজি সি সাগৰিকাৰ সপোনৰ বাটটোত হেঙাৰ হৈ পৰিল পাৰ্থ নিজকে দুখী সাব্যস্ত কৰি ধৰ ফৰাব ধৰিলে মা হোৱাৰ কিমান যে তীব্ৰ বাসনা তাৰ সাগৰিকাৰজনীৰ কিমান যে আঘা সকলো তাৰ কাৰণেই দেখোন বালিৰ ঘৰ খহা আদি খহি পৰিছে বুকুখন মুচৰ খাই গৈছিল সাগৰিকাও মা শব্দটো শুনাৰ সৌভাগ্য কম ঈশ্বৰে তাইৰ মাজনীক তাইৰ জীৱনৰ পৰা আঁতৰাই নিয়াৰ দিনাই কপালৰ পৰাও যেন মোহাৰি দিলে সুখবোৰ লিখোঁতে ভগৱানে কিয় বাৰু ইমান টিউপনালী কৰিলে তথাপিও মৌ নহৈ ৰ'ল সাগৰিকা পাৰ্থৰ দুখবোৰ তুলনাত নিজৰবোৰ যেন গৌণ হৈ পৰিল সপোন পূৰণৰ ব্যৰ্থ চেষ্টাৰে দিনবোৰ পাৰ হৈ গৈ থাকিল লগতে চলি থাকিল পাৰ্থৰ ট্ৰিটমেণ্ট মনত অলেখ আশা কিজানিবা সাগৰিকাৰ সপোনবোৰ পোৰকুৰাত সফল হয়েইহি দেখুৱাই হাঁহি সূতিৰে থাকিলেও মনৰ নিজানত এজাক আশান্ত কোলাহল অনবৰতে সাগৰিকাক ভাৰাক্ৰান্ত কৰি ৰাখিলে আক্ষেপ কৰিবনো কাৰ ওপৰত খুববোৰৰ পৰি প্ৰকাশ কৰিবলৈও দেখোন কোনো নাই ভগৱানৰ ওচৰত আস্থা বুজন হোৱাৰ বয়সেই হেৰুৱাই পেলাইছে তাই নেদেখাজনে কপালত কি লিখি পঠাইছে তাক লৈ উৎকণ্ঠতা অলপো নাই সাগৰিকাৰ দুখ কেৱল এটাই বিচৰা মতেই যদি কপালত লিখি অহাবোৰ মোহাৰি নিজৰ মতে লিখি ল'ব পাৰিলোঁ হয় ভগৱানৰ লগত অমাংসিত যুঁজখনৰ অন্ত পেলোৱাৰ সুযোগ কোনোদিন নাপাবই নেকি তাই পাঁচ মাহৰ অবিৰত চিকিৎসাৰ পিছত ভবাৰ দৰে অলপো উন্নতি দেখা নগ'ল পাৰ্থৰ সমস্যাবোৰৰ সাগৰিকা মই নিজকে বুজাব পৰা নাই মোৰ বাবে তুমি কিমান দুখ বুকুত কঢ়িয়াই লৈ ফুৰিছা ভাবি বৰ কষ্ট হৈছে মোৰ মই নিৰূপায় সাগৰিকা তোমাৰ সপোন সঁচা কৰিবলৈ ভগৱানে মোক শক্তি নিদিলে অ' ব'লা আমি এটি অনাথ শিশুক মা দেউতাৰ পৰিচয় দিওঁ আমাৰ বুকুৰ মৰমেৰে তাক ডাঙৰ কৰি লওঁ আমি জন্ম দিয়া আমাৰেই এটি অংশৰ দৰে আমাৰ নিজৰ সন্তানৰ দৰে ডাক্তৰে কি কৈছে পাৰ্থ তোমাৰ সকলো সমস্যাৰ ওৰ পৰিব বুলি আশা দিয়া নাই জানো তেওঁ আমাৰ ভালপোৱাৰ সাক্ষী হিচাপে মই তোমাৰ মোৰ সন্তান এটা গৰ্ভত ধাৰণ কৰিব বিচাৰিছোঁ অলপ দিন বাট চাওঁ ৰ'ব এটি অনাথ শিশু তুলি লোৱাৰ পুণ্য কৰিবলৈ সুযোগ পালে মই নিজকে ভাগ্যৱতী বুলিয়েই ভাবিম মোৰ অলপো আপত্তি নাই কিন্তু হজল চাৱনিৰে পাৰ্থলৈ চাই ৰৈ দিলে সাগৰিকা ওলাই অহা কথাবোৰ পাৰ্থক আৰু বেছি দুখ দিয়াৰ চিন্তাত আধাতে স্নগ স্তব্ধ হৈ পৰিল তাই কিন্তু কি কোৱা শুনিম মই মোৰ ওপৰত থকা তোমাৰ অভিযোগবোৰো একান্তে মানি ল'ম মই মই দুখী তোমাৰ ওচৰত তাৰ বাবে মই সঁচাই দুখিত সাগৰিকা কি কৈছা পাৰ্থ তুমি তোমাৰ ওপৰত কিবা অভিযোগ থাকিব পাৰে জানো মোৰ কেনেকৈ থাকিব যিজন মানুহে হিয়া ভৰি মৰম দিছে মোক যিজন মানুহে শ্ৰদ্ধা আৰু আন্তৰিকতাই চিৰ জীৱনলৈ আপোন কৰি লৈছে মোক সেই মানুহজনক মই দুখ দিম কিয় কেতিয়াও সেইদৰে নাভাবিবা পাৰ্থ মই স্বাৰ্থপৰ নহয় এটা সপোন পোহ নহ'লেই যেনিবা তোমাৰ লগত পৰিপূৰ্ণ মই তুমি লগত থাকিলে এনেকুৱা হাজাৰটা সপোন ভাঙি গ'লেও হাঁহি হাঁহি তোমাৰ জীৱনৰ সৈতে একা বেঁকাবোৰত আগুৱাই যাব পাৰিম পাৰ্থ তুমি মোৰ বিশ্বাস মোৰ সাহস মোৰ উশাহৰ ঠিকনা তুমি তুমি কেতিয়াও দুখী নহয় আচলতে নেদেখাজনে বিচৰা বিচাৰ বিবেচনাবোৰ কিদৰে কৰে তাকহে ভাবি আচৰিত হওঁ মই কিন্তু মই আশাবাদী মেডিকেল চায়েঞ্চে সকলো সম্ভৱ কৰিব এদিন চাবা বুজিছিল পাৰ্থই সাগৰিকাৰ মনৰ ভিতৰখনত পঢ়ি পেলাইছিল তাইৰ দুচকুত নিজৰ গৰ্ভত একোলা দুকুলাকৈ ডাঙৰ হৈ অহা সন্তানটোক অনুভৱ কৰি চোৱাৰ তীব্ৰ হেঁপাহবোৰ বুজি পাইছিলহি কেইবাদিনো সাগৰিকাই আইনাখনৰ সন্মুখত ৰৈ উদং পেটটোত হাত ফুৰাই চকু পানী টোকা দেখিছে পাৰ্থই সাগৰিকাৰ আশাবোৰ কিদৰে পূৰাবহি তাৰ হাতত যে একোৱেই নাই এতিয়া সময়বোৰ কিদৰে পাৰ হৈ গৈছে গমেই নাপায় সিহঁতে গতানুগতিকভাৱে ব্যস্ত থাকিল দুয়ো নিজৰ নিজৰ কামবোৰ লৈ সাগৰিকাৰ উদাসীন চকুশালে সুখী হোৱাৰ অভিনয় কৰাৰ সাগৰিকা ভিতৰৰ মানুহজনীক কিন্তু লুকুৱাই ৰাখিব নোৱাৰিলে আৰু মাত্ৰ এটা দিন পিছদিনা পাৰ্থৰ টেষ্টৰ লাষ্ট ৰিপৰ্টটো আহিব সাগৰিকাকো কথাবোৰ জনাৰ ইচ্ছা কৰা নাইহি তাইৰ আশাবোৰ আশা হৈ থাকক দেখা যাওক সময়ে কলৈ লৈ যায় ইতিমধ্যে এটা সিদ্ধান্তও লৈ পেলাইছে পাৰ্থই এটি অনাথ শিশুক তুলি লোৱাৰ মনাবহি সাগৰিকাক বুজাব তাইৰ গৰ্ভাধন কৰাব নোৱাৰিলেও মাতৃৰ সুখ দিব যত্ন কৰিব সেউজীয়াবোৰৰ সৈতে খেলি মেলি সুসজ্জিত হোটেলৰ কোঠাত সাগৰুৱা সাগৰিকা ভাল লাগিল পাৰ্থৰ দুখৰ আঁৰত সাগৰিকাৰ উজ্জ্বলত ইমান দিনৰ মূৰত বিয়পি পৰা সঁচা হাঁহিটো দেখি এচাটি শীতল বতাহে যেন প্ৰাণ জোৰ পেলাই চুই গ'ল পাৰ্থৰ ইমান দিনৰ অশান্ত মনটোক দেখিছা পাৰ্থ কৈছিলোঁ যে মই আশাক নেৰিবা কোনোদিন এয়া চোৱা মোৰ বুকুত আজি তোমাৰ মোৰ সন্তান আমাৰ একান্ত নিজৰ মোৰ গৰ্ভজাত এটি দেৱশিশু মই পূৰ্ণ আজি মই এগৰাকী মাতৃ আজি সাগৰিকাই আনন্দতে উচুকি উঠিল আৰু এটি সত্যক লুকুৱাই কান্দি উঠিল পাৰ্থৰ বুকুখন মোবাইল কেমেৰাৰে বেবীটোৰ ফটো একপি তুলি দেবিদলৈ পঠাই দিলে পাৰ্থই চোৱা দেবিদ এয়া আমাৰ পুতলাটো তোমাৰ মোৰ আৰু সাগৰিকাৰ সন্তানটো তোমাৰ তেজেৰে আৰু মোৰ নামেৰে ডাঙৰ হ'ব এই শিশুটি আশীৰ্বাদ কৰিবা তাক ভগৱানক প্ৰাৰ্থনা জনাবা ময়ো যাতে এজন সফল পিতৃৰূপে ডাঙৰ কৰিব পাৰোঁ তোমাৰ এই অংশটোক ৱান্স এগেইন থেংক ইউ দেবিদ থেংক ইউ ছ' মাছ